नमस्कार आज भिडियो आम आलोचना कर आसाम पुलिस फरेनल ट्राइब्स हो जा परीक्षा जीवन रिजनिंग प्रश्न आई रिजनिंग प्रश्नबी समाधान कर समाधान कारण किसान टिप्स अपना दीम गति के भिडिओ चक और जी परीक्षा हो गई है जी मर्निंग शिफ्ट आज मर्निंग शिफ्ट तो आज आलोचना इवनिंग शिफ्ट तो अहकाल पा जा इतना कथा हल मर्निंग शिफ्ट अपनी प्रश्नबी अर्थात रिजनिंग प्रश्नबी चल्लिस पंचाशर भर पासी मैं दसटा प्रश्न तक दिया रिजनिंग इतना इतना पासी प्रथम प्रश्न आज चल्लिस और एकचल्लिस नम्बर प्रश्न कि प्रथम दो शब्दर मजद सम्पर्क चाय तृतीय शब्द तो शुद्ध उत्तर तो विचार उलिया अर्थात इतने दो शब्द दिया दो शब्द दिए कि सम्बन्ध आए अर्थात ये दो शब्द मजद कि सम्बन्ध आए सम्बन्धर ऊपर भित्ति कर द्वितीय जी शब्द व तृतीय जी शब्द ये दोटार आम उत्तर तो ऊल्ब लगे गति के पाई कि शोणितपुर शोणितपुर पाई आज तेजपुर इते आम विचार पा शोणितपुर हेडकोर्टर कि तेजपुर गति के जो सीदर विचार दरंग दरंगर हेडकोर्टर हम मंगलदय गति के इतने मंगलदय आसे ना आम विचार इतना बी नम्बर तो पाई गई मंगलदय आम शुद्ध उत्तर तो मंगलदय दूम अर्थात इगत यह दोटार कि सम्पर्क आए सपोज इगत पिता पुत्र सम्पर्क ते इगत जी हम तारत पिता पुत्र सम्पर्क थको सेम यबारे सत्यजित रिनेमा आम किसार मिली तृतीय तो उत्तर तो आम विचार ऊलम गति के सत्यजित रिनेमा इतना देखा पासी कि सत्यजित रिनेमार जड़ित गति के पिकासुटो कि जड़ित हम पिकासुट हम छबिर पिक्चार जड़ित गति के छवि पासी नाटक पासी कवित पासी सहित पासी कि जीत जान पिकासुटो छबिर जड़ित जीधरण जड़ित सिनेमा सत्यजित ठीक सीदर आम इतना शुद्ध उत्तर तो पा ए नम्बर ठीक है यार पिछर प्रश्न तो प्रतिटो प्रश्न अर्थात 42-43 दो प्रश्न आए प्रतिटो प्रश्न कमार भर तीन शब्द दिया शब्द के बुझा शुद्ध उत्तर तो विचार उलिवा ता शब्द आसे बन्टुस खासी माउरीज बन्टुस खासी और माउरीज तीनटा एक अर्थात इार उत्तर जी आए तीन एक सम्बन्ध आए इगर सेम सम्बन्ध थका शब्द आम विचार उलियब लगे इतने कि बन्टुस खासी माउरीज आम जानूँ जिस क्या तीनों क्या जनजाति जनजाति जड़ित तीन इतना ए नम्बर पासी जनजाति गति के शुद्ध उत्तर तो धरी लम ए नम्बर तो हल शुद्ध उत्तर क्यों ये यू मिले यार पासी कयला लो अभ्र तीन पासी इते आज सोन हिल पृथ्वी मिनारेल्स तीन आसे कि आम पासी कि कयला लो अभ्र तीनों कि प्राकृतिक प्राकृतिक सम्पद किंतु ये तीनों शब्द जो आसे कयला लो और अभ्र तीनों कितना मिनारेल है ना नहीं अपनी चाह लोकटा मिनारेल गति के शुद्ध उत्तर तो हो जा नम्बर अर्थात ये तीनों मिनारेल्स हो गल यार आम पासी कि चल्लिस 45 तलर शब्दबूर सकोतक कम सदृश्य थका शब्द तो विचार उलिवा अर्थात ये तीनों एट शब्द जीटर सम्पर्क एक बारे कम अर्थात इगत रिलेशन बेसि ना एम पासी गाजर आलू विलाही आदा तीनों शब्द कि एक मानने खाद्य कितु इगत सम्पर्क आम कि पासी गाजर माटिर तलत थके पासी आलू माटिर तलर विलाही माटिर ऊपर किंतु आदाओ माटिर तलर तीन शुद्ध सम्बन्ध आए कि विलाही जी आए विलाहर सम्बन्ध एक न गति के शुद्ध तो आम कि लम विलाही अर्थात विलाही तीनों सम्पर्क ना अर्थात एन सी नम्बर तो हम शुद्ध उत्तर यार पासी विनम्र नागरिक और कि आज अभ्र सरी अभद्र और भद्र तीनों आए मजद आम कि पासी तीनों मजद विनम्र तो चरित्र जड़ित
অভদ্রতুৰ চৰিত্ৰৰ জড়িত আৰু ভদ্ৰটোৱে চৰিত্ৰৰ লগত জড়িত কিন্তু নাগৰিক কিন্তু চৰিত্ৰৰ লগত জড়িত নহয় গতিকে ইয়াতে তিনিওটা মানে একে আছে বা সম্বন্ধ আছে কিন্তু বি নাম্বাৰটো আমাৰ সম্বন্ধহীন গতিকে শুদ্ধ উত্তৰটো হৈ যাব আমাৰ বি নাম্বাৰ ঠিক আছে আৰু ইয়াৰ পিছত আমি পাইছিলোঁ কি যে ইষ্টাব্লিছক যদি চৰি ইষ্টাব্লিছ নহয় ইয়াতে এচ টি এ বি আই এল আই এছ ই এইটো আমি কোডিঙে ক'ব লাগিব কিয়নো কোনো এটা নাম নহয় এইটো ঠিক আছে এক আমি কোনো এটা নাম বুলি ধৰি ল'ব নোৱাৰি গতিকে আমি কোড যিটো আছে এই কোডতো কৰিব লাগিব কিয়নো আমি এনচাৰটো কোডৰ পৰাহে ওলাব লাগিব আৰু এইটো কোডত লিখা হয় তেতিয়াহ'লে যিটো আছে চি আৰ আই চি কে ই টি অৰ্থাৎ ক্ৰিকেট বুলি আমি ক'ব পাৰোঁ কিন্তু ইয়াতে ক্ৰিকেট আপুনি ধৰিলে আপোনাৰ শুদ্ধটো ওলোৱাত বহুত কষ্ট হৈ যাব গতিকে ইয়াতে হ'ব যিটো টেষ্ট আছে আপুনি এই টেষ্টটোহে ল'ব ইয়াতে কি আছে থাকক গতিকে আমি ইয়াতে এটা বস্তু দেখা পাইছোঁ ইয়াতে আছে কি এছ অঁ চৰি ইয়াতে আছে এছ ঠিক আছে ওপৰৰ লাইন যিটো আমি লৈছোঁ এছ ইয়াতে আছে টি অৰ্থাৎ এছ টি কিন্তু ইয়াতে কৈছে ইউ ভি যদি আমি মিলি লওঁ এছ টি ইউ ভি চেম হৈছে নে নাই কিন্তু ৰিলেটেড আছে তাৰপিছত আছে এ এ আছে চৰি এছ টি আৰু এ পাইছোঁ আমি মই মুচি দি ভালকৈ কৰি আছোঁ আপোনাৰ কাৰণে বুজাৰ কাৰণে সুবিধা হ'ব ইয়াতে এছ টি আৰু ইয়াতে আমি পাইছোঁ ইউ ভি ইয়াতে পাইছোঁ আমি এ বি ইয়াতে পাইছোঁ আমি চি ডি অৰ্থাৎ ইয়াতে আমি এইটো ইয়াত লৈছোঁ আৰু এইটো আমি ইয়াতে ধৰিছোঁ ঠিক আছে ইয়াতে আমি কি পাইছোঁ আই এল ইয়াতে পাইছোঁ আই এল ইয়াতে আমি পাইছোঁ কে এন ঠিক আছে অৰ্থাৎ ওপৰত যিটো আছে তলত তাৰ ওলোটাটো ঠিক আছে ঠিক সেইদৰে যদি আমি ইয়াতে ক্ৰিকেটক লওঁ ক্ৰিকেটক আমি ওলোটাই ল'ব লাগিব তেতিয়াহ'লে কিন্তু আমি ক্ৰিকেটক কৰি ল'ম ইয়াতে কি পাইছোঁ আমি চি আৰ চৰি চি আৰ ঠিক আছে ইয়াতে তেনে আমি কি পাম চিৰ জেগাত ডি পাব লাগিব ইয়াতে আমি ডি লৈছোঁ অঁ চৰি ভুল হৈ গ'ল মচি গ'ল ইয়াতে আমি দি আছোঁ চি চিৰ জেগাত আমি ইয়াতে ল'ম ডি আৰু ইয়াত কে আছে চৰি আৰ আছে আৰৰ জেগাত আমি কি ল'ম ইয়াতে এছ ল'ব লাগিব কিয়নো তাৰ পিছৰটো ইয়াতে ল'ম আমি ইয়াতে আছে আই ইয়াতে আমি কি ল'ম জে তাৰপিছত কি আছে চি চিৰ পিছত কি থাকে ডি গতিকে আমি ডি লৈছোঁ তাৰপিছত কি আছে কে ঠিক আছে আমি ইয়াতে কি ল'ম তেতিয়াহ'লে এল তাৰপিছত আছে ই ইৰ পৰিৱৰ্তে আমাৰ ইয়াতে কি হ'ব লাগিব আপুনি যদি এ বি চি ডি ই তাৰপিছত কি হ'ব লাগিব হিচাপত আমাৰ এফ হ'ব লাগিব ঠিক আছে এফ তাৰপিছত কি আছে টি আছে তাত কি পিছত কি আহে এছ আহে গতিকে আমি ইয়াতে এছ যদি আমি এইটো মিলাই চাওঁ এই গোটেইখিনি আখৰ এইটো ইয়াতে আগত গৈছে তাৰ বিষয়টো ইয়াত বহিছে অৰ্থাৎ ইয়াৰ এ যদি তাত ওপৰত থাকিছে বি তলে তলত আহিব লাগিব এইটো হৈছে ইয়াতে মানে ইউজ কৰা হৈছে গতিকে আমি এনচাৰটো পাই আছোঁ কোনটো এ নাম্বাৰ অৰ্থাৎ এ নাম্বাৰটো আছিল শুদ্ধ উত্তৰ ইয়াৰ পিছত আছে আমাৰ 47 নম্বৰ প্ৰশ্নটো আছিল যে 47 আৰু 48 আটাইতকৈ উপযুক্ত চিত্ৰাংশটো বিচাৰি উলিওৱা যিটো তলৰ শব্দবোৰৰ সম্পৰ্ক সুন্দৰকৈ প্ৰকাশ কৰিছে ঠিক আছে 47 নম্বৰ আমি কি পাইছোঁ যে অধিবক্তা এজন ব্যক্তি তেওঁ কি আছে সৎ বা অসৎ তেওঁ কি হ'ব পাৰে সৎ হ'ব পাৰে নাইবা তেওঁৰ চৰিত্ৰটো অসৎ হ'ব পাৰে অৰ্থাৎ এই তিনিটা হ'ল তেওঁৰ লগত জড়িত অৰ্থাৎ ৰিলেটেড এটা বস্তু কিন্তু এটা নহয় এই তিনিওটা এটাৰ লগত আনটো জড়িত হৈ আছে কিন্তু এটা নহয় গতিকে আমি চিত্ৰটো আমি এইদৰে সজাব পাৰি অৰ্থাৎ ব্যক্তি অধিবক্তা তেওঁৰ চৰিত্ৰ অসৎ বা তেওঁৰ চৰিত্ৰ অসৎ মানে সত হ'ব পাৰে অহত হ'ব পাৰে গতিকে আমি এইটো এইটো চিত্ৰ যদি আমি লওঁ তেতিয়াহ'লে আমি চিত্ৰটো ক'ত পাইছোঁ ইয়াতে ডি নাম্বাৰ এনচাৰটো হৈ যাব ডি নাম্বাৰ তাৰপিছত আমি পাইছোঁ কি 48 নম্বৰ প্ৰশ্নটো পুলিচ কনষ্টেবল তাৰপিছত আছে কি পিয়ন মানুহ ঠিক আছে এইটো যদি আমি বিচাৰি লওঁ যে এজন মানুহ ঠিক আছে তেওঁ পুলিচ কনষ্টেবল আৰু এজন
পিয়ন তেও কিন্তু মানু অর্থাৎ মানুজন পিয়নজন মানু পুলিশ কনস্টেবলজন মানু অর্থাৎ মানুহৰ মাজতে এই দুটা প্ৰফেশ্যন সোমাই আছে গতিকে আমি ইয়াতে কি ল'ব পাৰোঁ এই নম্বৰটো শুদ্ধ বুলি ধৰি ল'ব পাৰোঁ ইয়াৰ পিছত আমি কি পাইছোঁ যে 49 আৰু 50 নম্বৰ চিত্ৰটো ওপৰত ভিত্তি কৰি অৰ্থাৎ চিত্ৰটোৰ ওপৰত ভিত্তি কৰি উত্তৰ দিয়া এইটো যিটো চিত্ৰ আছে এই চিত্ৰটো চৰি এই ইয়াতে যি চিত্ৰটো আছে এই চিত্ৰৰ ওপৰত ভিত্তি কৰি আমি তলৰ প্ৰশ্নকেইটাত আমি উত্তৰ দিব লাগিব গতিকে চিত্ৰটো আমি ভালদৰে চাই ল'ব লাগিব তাৰপিছত কি আছে কোনটো সংখ্যা তিনিওটা চিত্ৰত আছে ইয়াতে তিনিটা চিত্ৰ যে আছে এই তিনিটা চিত্ৰৰ মাজত আমি কোনটো সংখ্যা দেখা পাইছোঁ এইটো এটা চিত্ৰ অৰ্থাৎ বৃত্ত চাৰ্কেল এটা পাইছোঁ ট্ৰিংগেল এটা পাইছোঁ আৰু এটা পাইছোঁ আমি আয়তা এটা পাইছোঁ ঠিক আছে তিনিটা আছে এই তিনিটাৰ মাজত আমি কোনটো পাইছোঁ ইয়াতে ইয়াতে আমি পাইছোঁ পাঁচ এম আই ৰাইট পাঁচটো আমি চাৰ্কেলৰ মাজত আছে ট্ৰেংগেলৰ মাজতো আছে আৰু আয়তৰ মাজতো আছে উত্তৰটো হ'ব এ নম্বৰ ঠিক আছে তাৰপিছত আমাৰ ইয়াতে আছে পঞ্চাছ নম্বৰ কি আছে কেৱল আয়তৰ মাজত থকা সংখ্যাৰ পূৰণ ফল কিমান আয়তৰ মাজত থকা সংখ্যা আমি ইয়াতে ওলাব লাগিব কোনটো কেইটা আছে আয়ত হ'লে এইটো কেৱল আয়ত কিন্তু কোৱা হৈছে ইয়াতে অৰ্থাৎ আয়তৰ বাহিৰে ট্ৰিংগেল চাৰ্কেল এইবিলাক আমি ধৰিব নোৱাৰিম গতিকে আয়তৰ মাজত কি আছে ইয়াতে আমি পাইছোঁ এটা এক এক আছে ওৱান আৰু পূৰণ দ্ৰব্য আমি কিমান আৰু লগত ইয়াতে আমি আৰু এটা সংখ্যা পাইছোঁ ছয় অৰ্থাৎ ছয় গতিকে আমি এনচাৰটো কি পাম ছিক্স আৰু ছিক্স নম্বৰৰ এনচাৰটো হ'ব আমি কিমান নম্বৰত আছে সেইটো আমি চাব লাগিব ছিক্স নম্বৰটো আমি পাইছোঁ এ নম্বৰ উত্তৰত অৰ্থাৎ আপোনাৰ যিটো উত্তৰ হ'ব এই উত্তৰটো হ'ল এ নম্বৰ যদি আপোনাৰ বুজাত কিবা অসুবিধা হৈছে তেতিয়াহ'লে কমেণ্ট কৰক আমি বুজাবলৈ চেষ্টা কৰিম আগৰ ভিডিঅ'ত আমি বুজোৱা নাছিলোঁ কেৱল উত্তৰকেইটা দি গৈছিলোঁ গতিকে আপোনালোকে বহুতে কমেণ্ট কৰি কৈছিল উত্তৰ লাগে আৰু কেনেকৈ হ'ল এইটো আপোনাক বুজাই দিব লাগে গতিকে সেইকাৰণে আমি বুজাই দিয়াৰ কাৰণে এইটো ভিডিঅ' বনাইছোঁ আৰু যিটো ইভিনিং শ্বিফ্ট আছিল শ্বিফ্টটোৰ কাৰণে আপোনাৰ দিবলৈ আমি অহাকালি ভিডিঅ'টোত আমি দিম য'ত আমি ৰিজনিঙৰ গোটেইকেইটা বিষয় সামৰি ল'ম আৰু তাৰ পৰৱৰ্তী ভিডিঅ'ত আমি সম্পূৰ্ণ যিটো প্ৰশ্ন কাকত আছিল সেইটো আমি সমাধান কৰি দিম আৰু এটা কথা যে আপুনি কেৱল এইটো যোৱা হৈ গৈছে কাৰণে নহয় আপোনাৰ আগন্তুক যে প্ৰশ্নবিলাক আহিব এই প্ৰশ্নবিলাক কিন্তু এই ধৰণে আহি থাকে গতিকে এইটো আপোনাৰ এটা যিটো আইডিয়া এই আইডিয়াটো আহি যায় গতিকে ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিয়ক আমাৰ চেনেলৰ লগত থাকিবলৈ চেনেলটো ছাবস্ক্রাইব কৰি দিয়ক থেংক ইউ